हेलो गाइज, आमार काम चली आছে এতিয়া রেগনিশনাল আহিবলগিয়া নতুন ধারাবাহিক চিনি চম্পা। এতিয়া 7:30 মান হলগে। এতিয়া আমি নাইট শ্যুট আরম্ভ করিম। দেখাই আছো আপনাদের আমার মধ্যে কোন কোন আছে। এয়া আমার চিনি চম্পাত 40 এপিসোডৰ পৰা ইন কৰিছে মুনিন্দ লম্বু। মুনিন্দ কালি ইন কৰিলা নেকি? যোৱা কালি কেনেকুৱা লাগিছে? নতুন ধাৰাবাহিক, নতুনকে নতুন এটা পৰিকল্পনা আমি কাম কৰি আছো, খুবেই ভাল লাগিছে। আমাৰ দৰ্শকক ক'বা নেকি যে তুমি এবাৰ কি ৰোল প্লে কৰিছা? ফুড বুলি জানে বাৰু, ধন্যবাদ। তুমি এতিয়া কি ব্ৰেকত গাৰ্লফ্ৰেণ্ডৰ কানত যে দেখাই আছো আৰু আমাৰ মাজত আছে সত্যন দা। আপুনি কিবা ক'ব নেকি আমাৰ দৰ্শকক? আমি এতিয়া নাইট শ্বুট আৰম্ভ কৰিব লৈছোঁ। সত্যন্দা কিবা ক'ব? দিনটো কেনেকুৱা লাগিল আজি? দিনটো খুবেই ভাল লাগিল। আৰু আমি যি ধৰণে আমি স্ক্ৰিপ্টবিলাক আশা কৰিছিলোঁ সেইমতে লিখিছে আমাৰ নীতুতে, খুব ভাল লিখিছে। গতিকে আপোনালোকে চাব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কওক এবাৰ। আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব আৰু বেলটো বজাবলৈ নাপাহৰিব, বেলটো লাগি দিব। ধন্যবাদ ধন্যবাদ। এতিয়া আমাৰ লগত আছে আৰু ডিঅ'পিৰ আছে অমৰদা। অমৰদা অলপ উঠি আহিব, আন্ধাৰ হৈ আছে। অমৰদা কিবা ক'বা? আজি তোমাৰ বহুত ভাগৰ লাগিছে বোলে, দিনটোত বোলে কি বহুতকেইটা চিন কৰিলা মই শুনি আছোঁ, মানে ক'লে মোক অলপ। নাই ভাগৰ লগা নাই, এই পেটটো মানে অলপ কমাব লাগিব তোমাৰ, সেইটো কাৰণে ভাগৰটো ভাগৰটো সেইকাৰণে বেছি হৈ আছে। বাকী চিনি চম্পা কৰি কেনেকুৱা লাগিছে তোমাৰ? খুবেই ভাল লাগিছে, ভাল লাগিছে ন? আমি এতিয়া ভিতৰত যাম, কোন কোন আছে চাম বাৰু, কথা পাতিম চবৰ লগত। অ' লাইটটো কমি আছে যে কিয়? নয়ন আছে আমাৰ লগত। নয়ন কিবা ক'বা? চাহ খাই আছা যে তুমি এইখিনি পৰত কিয়? টি ব্ৰেক 45 মিনিট থাকে নেকি? আজি দিনত বহুত গৰম বোলে, কষ্ট কৰা নেকি? আৰু এজন মানুহ চিনাকি কৰাই দি আছো, দেখিছে আপোনালোকে আগতে এটা বেলেগ ৰূপত, এইবাৰ এটা বেলেগ ৰূপত আছে। এয়া মোৰ বাহা কবিবা। একদম নমস্কাৰ। কবিবা কেনেকুৱা এই মোৰ বাহাৰ পিছত এখন চিনি চম্পাত বেলেগ এটা ৰোল প্লে কৰিছে, কেনেকুৱা লাগিছে কেৰেক্টাৰটো কৰি আপোনাৰ? প্ৰথমতে চেনী আৰু মানে চালুক মিছ কৰিছোঁ, দুইভাগ মিছ কৰিছোঁ। তাৰপাছত এই কেৰেক্টাৰটোত সোমাবলৈ চেষ্টা কৰিছোঁ, যিটো কেৰেক্টাৰ মোক দিছে, গতিকে নাম নকওঁ, আপোনালোকে চাই থাকিব, গোটেই গম পাব। ভাল লাগিছে, এটা নতুন টেষ্ট। স্ক্ৰিপ্টো মোৰ বহুত ভাল লাগিছে, অলপ ছিৰিয়াছ ধৰণৰ ড্ৰামা, এইটো আগৰ সম্পূৰ্ণ বেলেগ, আগৰ লগত ইয়াত মিল নাই আৰু মোৰ আগৰ সংসাৰখনো নাই আৰু ড্ৰামাটোও বেলেগ, ভাল লাগিছে, মোৰ বহুত ভাল লাগিছে। এবাৰ আপোনাৰ এই ছোৱালীজনীৰ লগত কথা পাতিম, বহুত মানে ছোৱালীজনী মানে আপোনাৰ ঘৰখনত বোলে বহুত গণ্ডগোল লগাই আছে কিবা প্ৰেমৰ কাৰণে, ছোৱালীজনীৰ লগত কথা পাতিম অলপ, মাতিব নেকি? এতিয়া বোলে বহুত মাৰ খাব তাই বোলে, এতিয়া এইজনী ছোৱালী মোৰ নতুনকে কৰিছে আমাৰ লগত, ভাল লাগিছে, তাই ভাল কৰিছে আৰু তাই বহুত জোকাই থাকে, ইমান জ্বলাই ছোৱালীজনী, আৰু এই অলপ টেঙা টাইপৰ ভিতৰি যদি বদমাছ নাজানো,
কিন্তু বুঝি না পায় মই খাম মই ভাল পাইছো কি কবা তুমি ফার্স্ট টাইম এক্সপেরিয়েন্স বুলবুল দাহতৰ লগত ছাতাৰ লগত মাসাকে বহুত বেছি ভাল লাগিছে কপিবাক ফার্স্ট টাইম লগ পাইছো কিছুমান বস্তু ধুনীয়াকে শিকাই দিয়ে স্যারেও কিছুমান বস্তু ধুনীয়াকে শিকাই দিয়ে মাসাকে বহুত বেছি ভাল লাগিছে আৰু চেনেলটোৰ বিষয়ে কিবা কবা এটা আমাৰ আকৌ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে কি কৰিব লাগিব দৰ্শকে সেইটো কৈ দিয়া সাবস্ক্রাইব কৰিব লাগিব লগতে লাইক আৰু শেয়ার কৰি দিব একদম আৰু প্লিজ একদম কাটলে ঘণ্টাটো বজাই দিব পাই থাকিব ঠিক আছে ধন্যবাদ আহিম আকৌ আমি যেতিয়া আমাৰ এটা শ্বুট আৰম্ভ হ'ব তেতিয়া আপোনালোকক দেখাম আমি কেনেকৈ কৰোঁ কেনেকৈ শ্বুট লওঁ এতিয়া ধুনীয়া চিন এটা কৰি আছো মানে কৰিবা এতিয়া চিনটো আমি কেনেকুৱা চিন কৰিম মানে তাই পিটন খাব এতিয়া ন আচ্ছা আচ্ছা আমি দেখুৱাই আছো কেনেকে আজি ধৰা পৰিব কবিবাই পিটিব আমি চাই আছো।